অসমত আজি চাৰিওফালে এচাম মানুহ আছে হোৱাই নোহোৱাই অপপ্ৰচাৰ কৰাৰ কামত তেওঁলোক ব্যস্ত। যিচাম ব্যক্তিয়ে কাজিৰঙাত অবৈধ বাংলাদেশী উচ্ছেদৰ বিৰোধিতা কৰে, যিচাম ব্যক্তিয়ে মাদানীৰ লগত শুৱে বাৱে বহি অসমৰ উন্নয়নৰ সপোন দেখে, তেওঁলোকৰ পৰা আমি কোনো জ্ঞান লোৱাৰ কোনো প্ৰয়োজন নাই। মই সেইসকল ব্যক্তিক ক'ব খোজোঁ যে আপোনালোকে মাদানীৰ লগত বহি উন্নয়নৰ সপোন দেখক, আমি ৰাস্তা ঘাট দলং ছাত্ৰ আৰু স্বাস্থ্যৰ জৰিয়তে আমি উন্নয়নৰ সপোন দেখিম। আপোনালোকে কাজিৰঙাৰ পৰা বাংলাদেশী উচ্ছেদৰ কাম বন্ধ কৰক, আমি কিন্তু আমাৰ যাত্ৰা অব্যাহত ৰাখিম আৰু আমি তেওঁলোকক ক'ম যে সেইসকল ব্যক্তিয়ে উত্তৰ দিয়ক, বৰপেটা সত্ৰৰ মাটি কোনে দখল কৰে, শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাৰ মাটি কোনে দখল কৰে, তেওঁলোকৰ বিৰুদ্ধে আপোনালোকে নীৰৱ কিয়, তেওঁলোকৰ বিৰুদ্ধে মাত মতাৰ আপোনালোকৰ অধিকাৰ নাই কিয়? আপোনালোকে এটা কথা পাহৰি নাযাব, এটা কথা পাহৰি নাযাব যে অসমৰ মানুহ আবেগৰ পৰা আৰু এবাৰ আবেগৰ নৈত উটি যাবলৈ অসমৰ মানুহ সাজু নহয়। এতিয়া অসম পৰিৱৰ্তন হ'ল, অসমৰ মানুহে কথা বুজি পায়, অসমৰ মানুহে বুজি পায় সত্ৰৰ বিপদ ক'ৰ পৰা আহিব, অসমৰ মানুহে বুজি পায় ভাষাৰ বিপদ ক'ৰ পৰা আহিব, অসমৰ মানুহে বুজি পায় অস্তিত্বৰ বিপদ ক'ৰ পৰা আহিব। মাদানীৰ পৰা শিক্ষা লোৱাৰ প্ৰয়োজন অসমীয়া জাতিৰ নাই। মোক কিছুমানে কয় আপোনালোকে এইবোৰ কথা নক'ব, হিমন্ত বিশ্ব শৰ্মাই এইবোৰ কথা নক'ব, আমি তেওঁৰ বিৰুদ্ধে ব্যৱস্থা ল'ম। আপোনালোকে মোৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ কোনো নহয়। অসমৰ 3 কোটি মানুহৰ বাবে আমি কাম কৰিছোঁ আৰু আমি 3 কোটি মানুহৰ বাবে কাম কৰিম। আপোনালোকক ভয় কৰাৰ চেষ্টা মই আগতো কৰা নাই আৰু মৃত্যুৰ মুহূৰ্তলৈকে আপোনালোকক ভয় আমি নকৰোঁ। মাদানীৰ বিৰুদ্ধে, তথাকথিত বামপন্থীসকলৰ বিৰুদ্ধে আমি আমাৰ উন্নয়নৰ যাত্ৰা আমি অব্যাহত ৰাখিম, আমি বিকাশৰ যাত্ৰা অব্যাহত ৰাখিম আৰু অসমখনক আমি নতুন ৰূপত সজাই পৰাই তোলাৰ বাবে আমি প্ৰচেষ্টা কৰিম। আজি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী 30 জুন তাৰিখে প্ৰকাশ হ'ব। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ কৰাৰ আগতে অসমখনক অশান্তিৰ পৰিৱেশৰ বাবে লৈ যোৱাসকলে অসমীয়া জাতিৰ আটাইতকৈ ডাঙৰ শত্ৰু। এই কথা ক'বলৈ মই কুণ্ঠাবোধ নকৰোঁ, মোৰ ক'বলৈ ভয় নাই, মই ক'বলৈ কুণ্ঠাবোধ নকৰোঁ। কিয় আমাৰ হাতত ধৈৰ্য নাই, আমি কিয় ধৈৰ্য ধৰিব নোৱাৰোঁ যে 45 দিন পিছত কি ৰিজাল্ট ওলাব, কোনোবা অসমত কোন আমাৰ শত্ৰু, কোন বন্ধু, 45 দিন ধৈৰ্য ধৰাৰ আমাৰ সাহস কিয় নাই? আবেগৰ পৰিৱেশ আমি অসমত আকৌ কিয় সৃষ্টি কৰিব খুজিছোঁ? কাৰণ আমি জানো যুক্তি আমাৰ হাতত নাই, আবেগেই আমাৰ একমাত্ৰ অস্ত্ৰ আৰু আবেগৰ জৰিয়তে আমি আমাৰ জাতিটোক আকৌ এবাৰ পিছুৱাই লৈ যাব খোজোঁ। তেওঁলোকৰ হাতত যুক্তি নাই। অসমৰ শত্ৰু কোন, অসমৰ বন্ধু কোন? যিসকল ব্যক্তিয়ে মাদানীৰ বিৰুদ্ধে কথা কোৱাৰ সাহস নাৰাখে তেওঁলোকে সৰ্বানন্দ সোণোৱাল নৰেন্দ্ৰ মোদীৰ বিপক্ষে কথা কোৱাৰ নৈতিক অধিকাৰ তেওঁলোকৰ থাকিব নোৱাৰে। এই কথা মই স্পষ্ট কৰি ক'ব পাৰোঁ।